বা বেচেলচ যেতিয়া সমুদ্ৰত ট্ৰেভেল কৰে মাত্ৰ সামুদ্ৰিক ধুমুহাৰ পাইৰেচ ইয়াৰ বাবে বিশ্ব কুখ্যাত ইণ্টাৰনেশ্যনেল বিউৰো অৱ টাইমছৰ মতে প্ৰত্যেক বছৰে শ্বিপিং ইণ্ডাষ্ট্ৰি ছিক্সটিন বিলিয়ন ইউ এছ ডলাৰ লোকচান উঠাবলগীয়া হয় এনে লোকচান ট্ৰাঞ্চপৰ্ট ডিলেইচৰ কাৰণেও হয় বাৰু কিন্তু সবাতকৈ ডাঙৰ ফেক্টৰ হ'ল পাইৰেচিৰ বাবে হয় চোমালিয়ান

हाँ ah, करें

যি এনেত কোটি কোটি টকাৰ মাল আহ যাহ কৰে টাৰ্গেট শ্বিপৰ ক্ৰু মেম্বাৰক হত্যা কৰি লুটিবলৈ নহয় বলকি শ্বিপখনত উঠি কব্জা জমায় হলে কেপটেইনক কিডনেপ কৰিব নহ'লে পুৰা কা পুৰা শ্বিপ হোষ্টেজ বনাই শ্বিপিং কোম্পানীৰ পৰা লক্ষ লক্ষ কোটি কোটি ডলাৰ ৰিমান কৰাটো পাইৰেটছ এক দুই নহয় বল্কি বহু বোটত ছবাৰী কৰি আহে য'ত নেকি পাইৰেট হাজাৰলৈকে অহা ৰেকৰ্ড পোৱা যায় পহিলা পাইৰেটছৰ কাৰ্য হ'ল ছিপৰ কাষলৈ আহি অন্ধাৰ্ধ ফায়াৰিং কৰি কেপ্টেইনক ভয় খুৱাব পৰাটো উল্লেখযোগ্য যে কেপ্টেনৰ কাৰ্য শিৱৰ কেপ্তেইন ক্ৰু মেম্বাৰক হোষ্টেজ বনাই পেলাই নহলে এক বাৰ বিলিয়ন ডলাৰ বেবী চোৰৰ হাত লাগি যায় যদি তেন্তে পাইৰেটছ মালামাল হোৱাটো পক্কা কোম্পানী

পলাবলৈ বাধ্য বলকি গতি তীব্ৰতৰ কৰাৰ বাবে ফলত পাইৰেটৰ ক্ষুদ্ৰ ক্ষুদ্ৰ বোট ভেচেলছৰ কাষ চাপোতে মোকাবিলা কৰে তেতিয়া কেপটেই ক্ৰো মেম্বাৰ পাইৰেছৰ সৈতে টাইম পাছ কৰিবলগীয়া হয় আৰু টাইম পাছ কৰিবলৈ তাম অত্যাধুনিক এডভান্স মেথড ইউজ কৰা হয় নম্বৰ ওৱান ৱাটাৰ কেননছ তাম শ্বিপছৰ সৈতে সংলগ্ন পাইৰেচক স্থবিৰতা আনিবলৈ সবাতকৈ ইফেক্টিভ মেথড বুলি ভবা হয় এনে নুজল চিপ বাচৰ চাৰিও দিশ কৰা হয় এয়া ইমানেই বৃহৎ জলাংশ যে যাক আমি যদি তুলনা কৰো তেন্তে অলিম্পিক চুইমিং পুলত মাত্ৰ দহ মিনিটত ভৰ্তি হৈ যাব এক এক নুজলছৰ প্ৰেছাৰ ওৱান্তি ফাইভ পি এছ আই অৰ্থাত আমি গাড়ীত যে হাৱা ভৰো তাতকে অধিক বেছি অধিক প্ৰেছাৰ যেতিয়া পাইৰেচৰ বৌতৰ ওপৰত পৰে তেন্তে চোৰ চালা কাৰবাৰ বৌতৰ পৰা উপৰি সুমন্তৰ হৈ যায় আৰুতো আৰু অধিক যদি কওঁ পুৰা বৌট পেলতাই পেলাবও পাৰে মৰিন গ্ৰেট ষ্টেইনলেছ ষ্টিলৰ দ্বাৰা নিৰ্মিত এনে নজল অপাৰেচন ৰুমত বহি বহিয়েই ক্ৰু মেম্বাৰ ষ্টিকৰ দ্বাৰা অপাৰেট কৰিব পাৰি অটো মেনুৱেল উভয় দ্বাৰা পৰিচালিত কৰিব পাৰি যেতিয়া পাইৰেটছৰ বৰে পানীত হাঁহ নচৰা অৱস্থা বট চলাবনে প্ৰাণ বচাব নিশ্বাস লাবনে চকু মেলিবনে বা নাকে মুখে কিমান খাও খা এতিয়া পানী যদ্যপিউ কেনেবাকৈ যদি বেচেলচৰ ওপৰত পাওঁতে সফল হয় তেন্তে ডাঙৰ ইহঁত আছে পাইৰেটছৰ ওচৰত তেন্তে ৱাটাৰ কেনন হস্তিৰ ভ্ৰান্তি মোটা মোটা মুটিবলৈ আৰম্ভ কৰে বাধ্য হয় পাইৰে কেননৰ বাদেও এনে চিপত এনে ধৰণৰ হুইলছ সংলগ্ন কৰা হয় যাক হয়তো ভিডিঅ'ত আপুনি দেখি আছে যাৰ দ্বাৰা পাইৰেটছৰ বৌটক জল পৰ আনিবলৈ প্ৰয়াস কৰা হয় যিদৰে পাইৰেটৰ ইয়াত ভিতৰৰ ফালে জল ভৰিবলৈ আৰম্ভ কৰে বল নাইকিয়া হৈ আহে নম্বৰ থ্ৰী পি ট্ৰেপছ এনে চিটুৱেশ্যনত যদি প্ৰথম এব দ্বিতীয় মেথড কাৰ্যহীন হয় তেন্তে ইউজ কৰা হয় পি ট্ৰেপ্য় ষ্টীল ৱায়াৰ সংলগ্ন থাকে পাইৰে চাপে তেনেদৰে ষ্টীল ৱায়াৰ জাল সদৃশ এৰি দিয়া হয় বৰ পাইৰেছে বেছিভাগ স্পীড ব'ট ব্যৱহাৰ কৰে য'ত এক প্ৰপেলে সংলগ্ন থাকে ষ্টীল ৱায়াৰ্চৰ প্ৰপেলাৰ সৈতে ফচি যায় ফলত বৌট ইঞ্জিন ষ্টাক হৈ যায় আৰু জাম লাগি যায় পাইৰেট স্পীড ব'টৰ ষ্টীল ৱায়াৰ

প্র খেিবলৈক্ট্ৰিক ফেন সংলগ্ন থাকে এনে ফেন্সত ইমানো ভল্টেজ নাথাকে যে কাৰোবাৰ প্ৰাণ গুচি যাব বা ইয়াক এনে হাইটত ৰখা হয় যাতে হাতেৰে ঢুকি পোৱাৰ ওপৰত থাকে এনে ফেন্সৰ পৰা যাতে সামুদ্ৰিক চৰাই চিৰিকটি মৰিব বা আঘাতপ্ৰাপ্ত হব পাৰে সেয়ে এটেক কৰাৰ সময়ৰ লগে লগে ইয়াক সামৰিল টু শ্বিপিং শ্বিপমান হলালিয়া একত প্ৰায় এক হাজাৰ টানৰ মিগ্ৰো কায়া পাইৰাটছে আক্ৰমণ কৰি পেলালে ভৰত ক্ৰো মেম্বাৰ্চত এক আগন্তুক বিপদৰ ফালে ঠেলি দিলে সেয়া আকৌ দুশ বছৰৰ পাছত এনে ঘটনা ঘটিছিল কি পাইৰেটছ মাৰ্কিন যুক্তৰাষ্ট্ৰিপৰ ওপৰত এটেক কৰিছিল উঠিবলৈ সক্ষম হল কোনেও গমেই নেপালে আৰু কি হবলৈ আছিল আপুনি নিজেই ভাবক পাইৰেটছ ডেকত গৈ শ্বিপক নিজক কণ্ট্ৰল কৰি পেলালে এপ্টেইন সহিত ক্ৰু মেম্বাৰক হোষ্টেজ বনাই পেলালে পাইৰেটছে কেপ্টেইনক গান পইণ্টত লাইভ বৰ্ডত বহাই কিডনেপ কৰি পেলাবলৈ

কৰিবলৈ চেষ্টা কৰে যাতে বৃহৎ বৃহৎ দৌৰ সৃষ্টি পলো লাইটৰ ষ্ট্ৰেটেজি ফিউল খাইৰে নিগ্ৰো নেগ'চিয়েচন কৰিবলৈ বাধ্য কৰা হল ডিমাণ্ড আছিল চুমালিয়াৰ কোষ্টত নমাই দিয়া হৌক তেওঁলোক কলা বান্ধৰ নহলে কেপ্টেইন ফিলিপছৰ চাউল উকলিব লাইভ বোটত কুল তিনিটা পাইৰেটছ আছিল যি নেকি এক নিগ্ৰেম্পী কেপ্টেনৰ ডিঙিত চাকো লগাই ডিঙি কাটো কাটো অৱস্থা ডিঙি পৰা আঁতৰাই দিয়া তিনিটা স্নাইপাৰ সমুদ্ৰৰ ওপৰতে একে সময়তে তিনিটা ৰাক্ষকক বধ কৰি মাহ ধৰ্তি ওজন হালকা কৰা হল পজিচন চেট কৰোতে এব ভাল টাইমিঙৰ বাবে অপেক্ষা কৰি থাকিবলগীয়া হল মূৰ্খ তিনিটা কলা নিগ্ৰো দানৱে চান্স দিয়ে দিলে নৰকলে যাব তিনিটা চালা মূৰ্খই লাই উইণ্ডৰ ফালে মৌ দেখুৱাই আছিল মোৰ স্নাইপাৰে ভালেই পালে এটা বগা মূৰ বাদ দি তিনিটা কলা মূৰৰ দিশে একে সময়তে স্নাইপাৰ টিগা বা ঘোঁৰা দবালে ধোঁৱা ওলাই গল তিনিটা ৰাক্ষসৰ মূৰৰ ওপৰেৰে কেপ্টেইন ফিলিপছৰ চাউল বাছি গল বেচৰা যেনে তেনে এই সত্য ঘটনাৰ ওপৰত এক হলিউড মুভি উপলব্ধ হিন্দীত ডাবিং কৰাও আছে আপুনি চাই লব যদি সময় পায় বহুতহি বঢ়িয়া মুভি এনে মুভি দশকত মাত্ৰ এবাৰহে বনে নেকি आशा करूँ आमडिओ अपना भरपूर लाइक ए शेयर कर प्रीत भरा कमेन्टर बहुत बहुत धन्यवाद पुनः लग पन एक शानदार इंटरेस्टिंग भिडिओ बहुत बहुत धन्यवाद